93টা মৃতদেহ নাছিল কোনো আঘাতৰ চিন পৃথিৱীৰ আটাইতকৈ ভয়ংকৰ সিৰিয়েল কিলাৰৰ কাহিনী হত্যা কৰা এনে লোকো আছে যাৰ মৃত্যুৰ কাৰণ এতিয়াও নিৰ্ণয় কৰিব পৰা নাই 93টা হত্যাকাণ্ডৰ বাবে কাৰাদণ্ড ভুগিছিল মাত্ৰ 6 বছৰহে 93টা হত্যাকাণ্ড আমেরিকাৰ কেন্দ্ৰীয় তদন্তকাৰী সংস্থা FBI-ৰ তথ্যত আটাইতকৈ ভয়ংকৰ সিৰিয়েল কিলাৰ হৈছে স্যামুয়েল লিটল কিন্তু 93টা হত্যাকাণ্ডৰ বাবে স্যামুয়েলে মাত্ৰ 6 বছৰহে কাৰাদণ্ড ভুগিবলগীয়া হৈছিল 2014 চনত গ্ৰেপ্তাৰ হোৱাৰ পিছত 2016 চনত আমেৰিকাৰ আটাইতকৈ ভয়ংকৰ ছিৰিয়েল কিলাৰৰ মৃত্যু হয় স্যামুয়েলে হত্যা কৰাসকলৰ শৰীৰত নাছিল কোনো দাগ আৰু হত্যাৰ বলি হোৱা বেছিভাগেই আছিলে ড্ৰাগছ সেৱন কৰা বা অসামাজিক কামৰ লগত জড়িত মহিলা স্যামুয়েলে হত্যা কৰা এনে লোকো আছে যাৰ মৃত্যুৰ কাৰণ এতিয়াও আমেৰিকাৰ চোৰাংচোৱাই নিৰ্ণয় কৰিব পৰা নাই কিছুমানৰ মতে প্ৰাক্তন বক্সাৰ স্যামুয়েলে এনেদৰে হত্যা কৰিছিল যাৰ বাবে কটাৰী বা বন্দুকৰ প্ৰয়োজন নাছিল ফলত একাধিক ক্ষেত্ৰত ড্ৰাগছ সেৱন বা দুৰ্ঘটনাৰ তত্ত্বই মৃত্যুৰ কাৰণ হিচাপে আত্মপ্ৰকাশ কৰে অহায়ত জন্ম লোৱাৰ পিছত স্যামুয়েলে হাইস্কুলৰ বাহিৰত নিজকে শিকাইছিল ইয়াৰ পিছত স্যামুয়েলে দোকানত ডকাইতি বা চুৰি কৰি মদ্যপান আৰু ড্ৰাগছ সেৱন কৰিছিল 1970ৰ পৰা 2005 চনলৈ অৰ্থাৎ 35 বছৰলৈকে 93 জন লোকক হত্যা কৰিছিল সেই সময়ত অৱশ্যে তেওঁৰ নামৰ আগত ছিৰিয়েল কিলাৰৰ উপাধি নাছিল স্যামুয়েলৰ অপৰাধ আছিল ডকাইতিৰ প্ৰবঞ্চনা 1980 চনৰ আৰম্ভণিতে স্যামুয়েলৰ বিৰুদ্ধে মিচিচিপি আৰু ফ্লৰিডাত মহিলাক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছিল কিন্তু মৃতদেহত কোনো আঘাতৰ চিন নাছিল প্ৰমাণৰ অভাৱত স্যামুয়েল লিটলক দোষমুক্ত বুলি ঘোষণা কৰিছিল তাৰ পিছত একেধৰণেৰে হত্যাকাণ্ড সংঘটিত কৰে স্যামুয়েল লিটলে বাৰে বাৰে আৰক্ষীৰ পৰা হাত সাৰি গৈছিল 2014 চনত FBI-এ গ্ৰেপ্তাৰ কৰিছিল স্যামুয়েলক জৰাৰ সময়ত স্যামুয়েলে 50টাতকৈ অধিক হত্যাকাণ্ডৰ কথা স্বীকাৰ কৰে অৱশ্যে FBI-ৰ তথ্য অনুসৰি স্যামুয়েলৰ বিৰুদ্ধে 93টা হত্যাৰ অভিযোগ আছে 2014 চনত স্যামুয়েলক শাস্তি প্ৰদান কৰা হৈছিল তাৰ পিছত আমেৰিকাৰ ন্যায়াধীশে তেওঁক 3 বছৰৰ যাৱজ্জীৱন কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰে কিন্তু 6 বছৰৰ কাৰাদণ্ড ভুগি মৃত্যু হয় স্যামুয়েলৰ যিহেতু 93টা হত্যাকাণ্ডত একাধিক লোকৰ মৃত্যুৰ কাৰণ হেজিঙৰ বাবে সেয়েহে স্যামুয়েলৰ মৃত্যুৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই সেই দেশৰ সংবাদ মাধ্যমৰ মতে স্যামুয়েল কিছুদিন হৃদৰোগ আৰু ডায়েবেটিছ ৰোগত আক্ৰান্ত হৈ আছিল News Desk Report, News 13.